এয়া হৈছে আমাৰ পথাৰলৈ যোৱা লোক মই পিন্ধি লৈছো সানগ্লাছ আমি এতিয়া যাওঁ আপোনালোকে চাব গুড মৰ্নিং এভৰিৱান প্ৰথমে মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰাতিপুৱাৰ এই সুন্দৰ পৰিৱেশ দেখি মনটো বিৰাটেই ভাল লাগে নহয়নে বাৰু পিছে ৰাতিপুৱা ৰ'দটো বৰ তেৰতেৰকৈ ওলাইছে আজি গম পাই গৈছোঁ আৰু কি হ'ব আজি জ্বালাটো ফ্ৰিজত ৰাতিপুৱা আইচক্ৰীমটো দেখি খালী পেটতে পূৰা খাই ল'লোঁ আপোনালোকে বাৰু খাই ভাল পায়নে গৰমৰ অৱস্থা দেখিছেনে কি হৈছে পিছে আজি যাম নগুজ দিবলৈ পথাৰত আজি পথাৰলৈ লৈ যাবলৈ আমি ভাত ৰান্ধি আছোঁ লগতে থাকিব ব্ৰইলাৰ মাংসৰ জোল আৰু মোৰ কাৰণে থাকিব অলপমান বেলেগ বস্তু এইটো আপোনালোকে ভিডিঅ'টো লাষ্টত দেখা পাব আমাৰ ঘৰৰ গৃহস্থ সকলোৱে কামত ব্যস্ত পূৰা বনাই আছে লগতে লাইকাই পূৰা তৰকৈ চাই আছে কি বা বনাইছে গোন্ধও ভাল পাইছে ইছৰাম কেতিয়া যে খাবলৈ পাওঁ তাকে মনতে ভাবি আছে সকলোখিনি কাম বন কৰি আমি ওলালোঁ পথাৰলৈ বুলি এয়া হৈছে একদম মডাৰ্ণ যুগৰ কি আছিলে ৰোৱনী ন অঁ আমি मॉडर्न जुगर रोनी चश्मा लगाई के है हम लोग का कोठिया तोली और ये है हम लोगों का आदमी अभी जा रहा है पठार में वहाँ पे जाके धूम मचाएगा खाना खाएगा এতিয়া নবৈ ঢাপ ঢাপ পৰিব যোৱাবাৰ পথাৰলৈ আহোঁতে মই কেইবাবাৰো পৰিছোঁ সেইটো কাৰণে ঢাপ ঢাপ পৰা কথা ক'লে কেনেকুৱা লাগিছে আৰু গৰম লাগিছে ইমান যে ভৰপক্ত ৰ'দ দিছে নহয় কেনেকৈ যে ৰুম তেনেকৈ ভাবি আছিলোঁ কিন্তু অৱশেষত যেতিয়া গৈছোঁ তেতিয়াহ'লেতো ৰ'বই লাগিব পিছে বেয়া নালাগিল কিন্তু ছালখিনি যে এনেকুৱা পুৰিছে নহয় পাছতহে গম পাইছোঁ এতিয়া এয়া দেখিছে মোৰ অৱস্থা কি হ'ল কাটি কুটি মোৰ সকলোতকৈ ভাল লগা মুহূৰ্ত পথাৰত ভাত নিখোৱা বিহু নাচিব জানা মায়ে কৈছে তেহেঁতক বিহু নাচিব দিব বোলো গৰমখনত মৰিব লাগিব ইমান যে ডাঙৰ পৰুৱা এটাই কামুৰিলে নহয় মাংস লৈ গ'ল মই দেখা নাই জীৱনত ইমান ডাঙৰ পৰুৱা তাৰপিছত আমি বহিলোঁ খাবলৈ বুলি আৰু এয়া চবৰে কাৰণে আমি ভাত বাঢ়িছোঁ দুয়োগৰাকীয়ে লগতে এয়া পানী টেঙা আচাৰ এয়া হৈছে মোৰ ডিম ভাজি মোৰ খানা বেলেগ কৈছিলোঁ ন কি গতি দেখিছে আমাৰ চশমা লগায়ো আমি ৰ'দৰ পৰা বাচিব পৰা নাই এফালে মাটি শুকাই কৰকৰীয়া হৈছে গোটেইখন আকৌ আমি হাল বাব লাগিব বৰষুণ দে কেতিয়াবা লাগে নিদিবি কেতিয়াবা লাগে দে এতিয়া ব'ল আমি যাওঁ ঘৰলৈ আমি দুজনীয়ে ৰিলছ এটা বনাই দৌৰিলোঁ পুখুৰীৰ ফালে পিছে পুখুৰীটোত বিৰাট বেছিয়ে জোক আছে ভাগ্য ভাল মোৰ ভৰিত নালাগিলে নহ'লে সেইখিনিতে চিঞৰি তাঁতফাল লগালোঁ হয় মই এতিয়া আমি যাওঁ ঘৰা ঘৰি এফালে অজয় ক'ত গ'ল সেয়া এফালে টিনাবাই ভিডিঅ'টো কেনেকুৱা লাগিলে এণ্ডলৈকে চোৱা সকলে জনাব পিছে আজিলৈ ইমানেই আছিলে ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব টিল দেন টেক কেয়াৰ অফ yourself all of you and bye bye বহুত গৰম বাই বাই মোবাইলটো ভৰাই লৈছোঁ